Question 1. প্ৰথম অসমৰ চুটিগল্পৰ ৰচক কোন? Answer. লক্ষীনাথ বেজবৰুৱা. Number 2. প্ৰথম কথা কবিতাৰ ৰচক কোন? Answer. যতীন্দ্ৰনাথ দুৱৰা. Number 3. অসমৰ পুৰণি নাম কি? Answer. কামৰূপ বা প্ৰাগজ্যোতিষপুৰ. Number 4. প্ৰাচীন কামৰূপৰ চাৰিটা ভাগ কি কি? Answer. ৰত্নপীঠ, কামপীঠ, স্বৰ্ণপীঠ আৰু সুমাৰপীঠ. Number 5. প্ৰথম অসমীয়া অনাতাঁৰ নাটকৰ নাম কি? Answer. বিন বৰাগী. প্ৰথম অসমৰ ভ্ৰমণ কাহিনীৰ নাম কি? Answer. বিলাতৰ চিটি. 1939. লেখক আছিল জ্ঞান ভাবিৰাম বৰুৱাদেৱ. Number 7. জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া পুথিখনৰ নাম আৰু লেখকৰ নাম কি? Answer. মৃত্যুঞ্জয়. 1979 চন বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যদেৱে এইখন লিখিছিলে. Number 8. অসমীয়া সাহিত্য একাডেমিক পুৰস্কাৰ পোৱা পুথিখনৰ নাম কি? Answer. বনফুল. 1952 চনত লিখা হৈছিলে. যতীন্দ্ৰনাথ দুৱৰাদেৱে লিখিছিলে এইখন. Number 9. অসমৰ প্ৰথম মহিলা আলোচনীখনৰ নাম কি? Answer. গড় জেউতি. 1927 চনত লিখা হৈছিলে আৰু সম্পাদক আছিলে কমলালয়া কাকতি. Number 10. আহোমৰ কোনজন ৰজাক নৰিয়া ৰজা বুলি কোৱা হয়? Answer. চুটিনফা. Number 11. প্ৰথম অসমীয়া গল্প সংকলনৰ নাম কি? Answer. লক্ষীনাথ বেজবৰুৱা সুৰবি. 1919 চনত লিখা হৈছিলে এইখন. Number 12. দিহিঙীয়া ৰজা বুলি কাক কোৱা হয়? Answer. চুহুংমুং. Number 13. জয়দেৱ সিংহৰ প্ৰকৃত নাম কি? Answer. চুতালামা. Number 14. ভগনীয়া ৰজা বুলি কোনজন ৰজাক জনা যায়? Answer. জয়দেৱ সিংহ. Number 15. মীৰ জুমলাই কোন চনত অসম আক্ৰমণ কৰিছিল? Answer. 1662 চনৰ জানুৱাৰী মাহত আক্ৰমণ কৰিছিলে. Number 16. কোন চনত ঘিলাধাৰীঘাটৰ সন্ধি স্বাক্ষৰিত হয়? Answer. 1663 চনৰ 23 জানুৱাৰী মাহত সন্ধিখন স্বাক্ষৰিত হৈছিল. Number 17. ইণ্ডিয়ান নেভিৰ পিতৃ কোন? Answer. ছত্ৰপতি শিৱাজী. Thank you so much for watching the video.